তেখেতে ছাত্র সন্থাক সমালোচনা করাটোত আমি সাংঘাতিক কিবা প্রতিক্রিয়া প্রকাশ করবলগিয়া আছে বলি ভবা নাই আৰু অসম আন্দোলনৰ সময়ত ছাৰৰ স্থিতি সেইখিনি সময়ত ছাৰে সদু অসম ছাত্র সন্থাৰ তেতিয়াৰ পৰা প্ৰতিটো কাৰ্যসূচীৰে তেখেত বিৰোধী বিশিষ্ট বুদ্ধিজীৱী হিৰেণ গোহাই ছাৰে এটা বিশেষ মন্তব্য প্ৰদান কৰিছিল যাক লৈ ৰাজ্যত প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু মোৰ সতে উপস্থিত আছে সদু অসম ছাত্র সন্থাৰ ভাৰপ্ৰাপ্ত সভাপতি ডাঙৰীয়া তেখেতৰ পৰা মই জানিব বিচাৰিম কি ক'ব এটা বিশেষ মন্তব্য তেখেতে আগবঢ়াইছিলে না শ্ৰদ্ধাৰ হিৰেণ গোহাই ছাৰে সদু অসম ছাত্র সন্থাক সমালোচনা কৰাটোত নতুনত্ব একো নাই অসম আন্দোলনৰ সময়ৰ পৰাই শ্ৰদ্ধাৰ হিৰেণ গোহাই ছাৰ সদু অসম ছাত্র সন্থাৰ প্ৰতিটো চিন্তা প্ৰতিটো কাম প্ৰতিটো কাৰ্যসূচীৰে তেখেত এজন তীক্ষ্ণ সমালোচক আৰু সঁচা অৰ্থত ক'বলৈ গ'লে আচলতে ঘোৰ বিৰোধী গতিকে ছাৰেতো আমাক প্ৰশংসা কৰিব বুলি আমি এনেও আশা নকৰোঁ তেখেতে সমালোচনা কৰাটো সেই নতুনত্ব একো নাই আৰু ছাৰৰ মেধা ছাৰৰ পাণ্ডিত্য ছাৰৰ বুদ্ধিমত্তাৰ প্ৰতি আমাৰ সন্মান সদায়েই আছে কিন্তু তেখেতৰ মেধা পাণ্ডিত্য বুদ্ধিমত্তাৰ প্ৰতি সন্মান ৰাখিও এই কথাটো সঁচা যে তেখেত যি ৰাজনৈতিক ভাৱাদৰ্শৰে সৈতে উদ্বুদ্ধ তেখেতে যি ৰাজনৈতিক মতবাদত বিশ্বাস কৰে তাৰ সৈতে সদু অসম ছাত্র সন্থাৰ আকাশ পাতাল পাৰ্থক্য আছে গতিকে তেখেতে ছাত্র সন্থাক সমালোচনা কৰাটোত আমি সাংঘাতিক কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলগীয়া আছে বুলি ভবা নাই আৰু অসম আন্দোলনৰ সময়ত ছাৰৰ স্থিতি সেইখিনি সময়ত ছাৰে সদু অসম ছাত্র সন্থাৰ তেতিয়াৰ পৰাই প্ৰতিটো কাৰ্যসূচীৰে তেখেত বিৰোধী তথাপিতো তেখেতৰ পাণ্ডিত্য তেখেতৰ মেধা সেইবোৰৰ প্ৰতি ছাত্র সন্থাৰ সন্মান আছে আৰু সেইকাৰণে আমি আগতে বিভিন্ন সময়ত তেখেতৰ দুই এক পৰামৰ্শ আমি লৈছিলোঁ কিন্তু শেহতীয়াকৈ যেতিয়াৰ পৰা দেখিলোঁ যে তেখেতে আৰশাদ মাদানীৰ সৈতে একেলগে অসম উদ্ধাৰৰ কথা ভাবে বা তেখেতসকলৰ সৈতে আলাপ আলোচনা কৰি কাম কাজ কৰিবলৈ আৰম্ভ কৰে গতিকে তেতিয়াৰ পৰা আমি সেই পৰামৰ্শসমূহ লোৱা আচলতে বাদ দিছোঁ কিন্তু ছাৰৰ মেধা ছাৰৰ পাণ্ডিত্যৰ প্ৰতি আমাৰ সদায় সন্মান আছে কিন্তু তেখেতৰ যি ৰাজনৈতিক ভাৱাদৰ্শ যি ভাৱাদৰ্শৰে সৈতে উদ্বুদ্ধ হৈ তেখেতে ছাত্র সন্থাক সমালোচনা কৰিছে সেই ভাৱাদৰ্শৰ সৈতে যিহেতু আমাৰ সহমত নাই সহাৱস্থান নাই গতিকে ছাৰে সমালোচনা কৰাত আমি আচৰিত হোৱা নাই আমি প্ৰশংসা আশাও কৰা নাছিলোঁ ছাৰে নিজৰ ৰাজনৈতিক মতৰ গণ্ডিত থাকি আমাক সমালোচনা কৰিছে আৰু ছাত্র সন্থাও সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত আমাৰ যি পূৰ্বৰ স্থিতি আছিলে সেই স্থিতিতে আমি অলৰ অচৰ হৈ আছোঁ স্থিতপ্ৰজ্ঞ হৈ আছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা